হেমন্ত বিশ্ব শর্মা স্যার মই নিউজ চ্যানেল বহুত চাই থাকো মই ঘরত মই রাতি দিন চাই থাকো তেও কিছুমান কথা মোক খুব ভালকে ভাল লাগে তেওঁৰ কথা বিলা মোক ভাল লাগে তেও কথা আইটেম বিলা ভাল লাগে মোক তেও কিছুমান কথা বিলা আমাৰ মানুহ বিলা বসাবলৈ চেষ্টা কৰি আছে আমাৰ মানুহ বিলাক বসাব লাগিব আমি কত যাম আমি তাৰ যাবলৈ হেৰি নাই আমি তো দুখীয়া মানুহ আমি দুখীয়া মানুহ আমাক নামাৰিব আমি ইয়াৰ অসমৰ মানুহ আমি ইয়াৰ পৰা যাব নোৱাৰোঁ লাগিলে আমাক ইয়াত মাৰি দিব ছাৰক আমি বহুত বিশ্বাস কৰোঁ মই ছাৰক মই বহুত বিশ্বাস মই ছাৰৰ নিউজ চেনেল চাই থাকোঁ মই মই জানানি দিছোঁ যে মই এটা দুখীয়া মানুহ মই কষ্ট কৰি খোৱা মিস্ত্ৰী মানুহ মই এই অসমত থকা মানুহ আৰু মই এই জেগাত থকা মানুহ এই ভোটাৰ মানুহ এই এন আৰ চি আছে চব কুচ আছে মোৰ একো নাই মই মোৰ দুটা ছোৱালী আছে মই চিজিপ অকলে এটা মানুহ আছোঁ হয় মই ছাৰ মই মাটিখিনি কিনিছিলোঁ মই আজি হৈ গ'ল 4-5 বছৰ হৈ গ'ল মোৰ এই মাটিটো কিনা মই আইভালিৰ পৰা কিনিছিলোঁ তাৰপিছত ইয়াত বিজয় কুৰ্মীৰ মাটি আছিলে এইটো আইভালি কিনিছিলে আইভালিৰ পৰা মই কিনিছিলোঁ আৰু মই নিজে মিস্ত্ৰী কাম কৰি কষ্ট কৰি দুখ বিচাৰ দোকান এটা সৰু দোকান এইবিলাক কৰি মই মাটিখিনি কিনিছিলোঁ মই কিমান মাটি আছিলে মাটি আছিলে মোৰ 3 কাঠা কিমান টকা দিছিলে মই এইটো কিনিছিলোঁ মই 1,41,000 কিনিছিলোঁ মই হয় মই পূৰা হা মোক কৈছে যে খাজানা ৰচিদ আছে খাজানা আছে তহঁতক চিন্তা কৰিব নালাগে মাটি মই মেধি কৰি দিম বুলি কৈছে সেই হিচাপে মই পইচা দিছিলোঁ মইতো আমিতো পঢ়া লিখা নাই মই নিজৰ নাম চহী কৰিব নাজানো মই মোৰতো টিপ চহী আছে চব জেগাত টিপ চহী আছে মোৰ আইভালি উকিলৰ পৰা এই আইভালিৰ পৰা আইভালি তেওঁতো মাটি মানে দিছে মোক না তেহেঁতৰ মানে তেহেঁতৰ নিজৰ মাটি নাছিলে তেহেঁতৰ কিনিছিলে কাৰোবাৰ পৰা বিজয় কুৰ্মীৰ পৰা মাটি কিনিছিলে আৰু বিজয় কুৰ্মীৰ পৰা ড্ৰাইভাৰ লৈছে আইভালি লৈছে আইভালিৰ পৰা মই লৈছোঁ মাটিটো মানুহটো বৰডঙাৰ হয় হয় চাইলি আমাৰ চাইলি মানুহ আইভালি এতিয়া বাঁহ বেপাৰ কৰে সেই মাটি কিনিছে আমাক দিছে সেইটো কৰিছে আছে ইয়াত আছে প্ৰত্যেকতে আছে ইয়াত কাগজ আছে আইভালিৰ চাইন আছে এইটো আপুনি কিমান টকা দি কিনিছিলে মই তাক পইচা দিছিলোঁ 2,60,000 টকা 2,60,000 টকা দিছোঁ তাৰপিছত মই অলপ অলপ 10,000-5,000 দি দি পেলাই মাটিটো মই কিনিছিলোঁ তাৰপিছত মই মাটিখিনি সি মোক কৈছে যে তই এতিয়া মাটিখিনি ধৰি থাক এতিয়া মই কাগজ পাতি কৰি পূৰা নিদিম যেতিয়া চবফালে ঠিক ঠাক হৈ যাব তেতিয়া মই তোক ঘৰ বনাবলৈ হেৰি কৰি দিম তেনেকৈ কৈছে তো মই ঘৰ বনা নাছিলোঁ মই খালী অকল মাটিটো আছিলে মোৰ ভনী জোঁৱাইৰ ঘৰটো এটা আছিলে ইয়াত